ভিডিঅ' হব তোমালোকৰ পৰা অধ্যায় আৰু সুস্থতা পাঠ এক মিনুহঁতৰ পাকঘৰ পাঠৰ আজি প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম প্ৰথমতে আমি পাঠ পঢ়ি শুনিম ঠিক আছে মিনুহঁতৰ পাকঘৰ তলৰ ছবিখন চোৱাচোন এইখন মিনুহঁতৰ পাকঘৰ মিনুহঁতৰ পাকঘৰত কি কি দেখিছা কোৱা তোমালোকে ছবিত কি দেখিছা ভালকে চোৱাচোন কি দেখিলো আমি কেৰাহী দেখিলো হয়নে ইয়াত দেখিলো কাঁহীত ভাত আছে আঞ্জা আছে হয়নে দালি আছে ইয়াত আছে কিবা কিবি থোৱা হৈছে হয়নে ইয়াত বাতিত আছে তাৰপিছত ইয়াত চোৱা গাখীৰৰ টেকেলি আছে হয়নে ইয়াত চোৱা কলহ আছে হয়নে তাৰপিছত ইয়াত চোৱা ইয়াত শাক পাচলি আছে ইয়াত কিবা থোৱা আছে হয়নে ৰুটি নিচিনা লাগি আছে হয়নে ইয়াত কিবা থোৱা হৈছে ইয়াত চোৱা ফিল্টাৰ আছে লগতে ইয়াত চোৱা চিলিণ্ডাৰ আছে হয়নে আৰু ইয়াত আছে চোৱা বাচন বৰ্তন আমাৰ যিটো পাকঘৰত আমি থওঁ নহয় তেনেকৈ থোৱা আছে আমি আৰু লগতে আমি কি কি দেখা পালোঁ এন্দুৰো দেখা পালোঁ পঁইতাচৰাও দেখা পালোঁ আৰু মহো দেখা পালোঁ হয়নে এতিয়া আমি পাঠ পৰিম পাঠত কি দিয়া হৈছে আহাচোন আমি মিনুহঁতৰ পাকঘৰৰ এটা কাহিনী শুনো মিনুহঁতৰ পাকঘৰত কেইটামান পঁইতাচোৰা নিগনি মহ আৰু মাখিয়ে বাঁহ লৈছিল এদিন মিনুহঁতৰ পাকঘৰত কোনো নথকাৰ সুযোগ পাই নিগনিয়ে কলে বলা কেৰাহীৰ কাষলৈ যাওঁ বা বা পাকঘৰতচোন বহুত খোৱা বস্তু গাখীৰৰ টেকেলিত পৰি থকা মাখিকেইটাই মাত লগালে ৰবা ৰবা আমিও খাম অকলে খাবানে ঢাকনি নথকা কেৰাহীখনত পঁইতাচড়া কেইটা বগাই আছিল সিহঁতে চিঞৰিলে আমি খালোৱেই নিগনিকেইটাই পানী খাবলৈ ঢাকনি নথকা কলহটোৰ ওচৰৰে লৰ মাৰি গল সেয়া কোন ৰবচোন পানীত আমাৰ কণীবোৰ আছে মহ কেইটাই চিঞৰিলে তেনেতে মিনু আৰু মিকুয়ে হাতত বীজাণুনাশক দ্ৰব্যৰ বটল আৰু কাপোৰ লৈ পাকঘৰ চাফা কৰিবলৈ আহিল মিনুৰ মাকে কলহৰ পানীৰ লগত বটলৰ বীজাণুনাশক দ্ৰব্য মিহলাই মজিয়াত ঢালি দিয়াৰ লগে লগে পঁইতাচোৰাই চিঞৰিলে পলা পলা ৰবলৈ সময় নাই এতিয়াই পলা আমি এতিয়া প্ৰথমৰ পৰা বুজিম অলপ আমাক পাঠত কি দিয়া হৈছে ঠিক আছে মিনুহঁতৰ পাকঘৰত কেইটামান পঁইতাচোড়া নিগনি মহ আৰু মাখিয়ে বাঁহ লৈছিল মানে মিনুহঁতৰ পাকঘৰত আমি ছবি দেখিলো হয়নে তাত মানে নিগনি আৰু পঁইতাচোৰা লগতে মাখিয়ে মানে বাঁহ লৈছিল মানে তাতে আছিল ঠিক আছে আমাৰ ঘৰত কেতিয়াবা দেখা পাওঁ নহয় আমি ঠিক তেনেদৰে মিনুহঁতৰ পাকঘৰতো পঁইতাচোড়া নিগনি আৰু মহ মাখি তাতে আছিলে এদিন মিনুহঁতৰ পাকঘৰত কোনো নথকাৰ সুযোগ পায় নিগনিয়ে ক'লে মানে এদিন এদিন কি হ'ল মিনুহঁতৰ পাকঘৰত কোনো নাছিলে মানে নথকাৰ সুযোগ পায় নিগনিয়ে ক'লে ব'লা কেৰাহীৰ কাষলৈ যাওঁ মানে কেৰাহী দেখিছে নহয় ইয়াতে কেৰাহীৰ কাষলৈ যাওঁ বুলি নিগনিয়ে ক'লে বা পা পাকঘৰতচোন বহুত খোৱা বস্তু মানে ইয়াত বহুত খোৱা বস্তু দেখা পালে গাখীৰৰ টেকেলিত পৰি থকা মাখিকেইটাই মাত লগালে আকৌ গাখীৰৰ টেকেলিত মাখি আছে চোৱা মাখিকেইটাই মাত লগালে কি মাত লগালে ৰবা ৰবা আমিও খাম ৰবা ৰবা আমিও খাম বুলি মাখি কেইটাই মাত লগালে অকলে খাবানে অকলে খাবানে তোমালোকে বুলি কলে ঢাকনি নথকা কেৰাহীখনত পঁইতাচুড়া কেইটাই বগাই আছিল মানে ঢাকনি নথকা এইটো কেৰাহী চোৱাচোন কেৰাহীত পঁইতাচোৰা আছে ছবি দেখা পাইছে নহয় বগাই আছিল সিহঁতে চিঞৰিলে পঁইতাচোড়াই চিঞৰিলে আমি খালোয়ে মানে পঁইতাচোড়াই গাখীৰ খাইয়ে পেলাইছিল আগতীয়াকে নিগনিকেইটাই পানী খাবলৈ ঢাকনি নথকা কলহটোৰ ওচৰলৈ লৰ মাৰি গ'ল আকৌ নিগনিয়ে কি কৰিছে ঢাকনি নথকা কলহটোৰ ওচৰত লৰ মাৰি গ'ল মানে নিগনিয়ে পানী খাব সেয়া কোন মানে সেয়া কোন ৰ'বচোন পানীত আমাৰ কণীবোৰ আছে মহকেইটাই চিঞৰিলে যেতিয়া মানে ঢাকনি নথকা কলহটোৰ ওচৰত নিগনি গ'ল তেতিয়া মহকেইটাই চিঞৰিলে যে এয়া কোন ইয়াত মানে পানীত মানে কি আছে মহ কণীবোৰ আছে সেইকাৰণে মহ কেইটাই চিঞৰিলে ঠিক আছে এতিয়া ছবিত যে আমি দেখা পাইছিলো আমি ছবিত কি কি দেখা পালো পঁইতাচোৰা হয়নে মাখি তাৰপিছত নিগনি মহ হয়নে আমি পাত পৰোতে বুজিলো এতিয়া আমি পিছপিনে কি দিয়া হৈছে অলপ বুজিম তেনেতে মিনু আৰু মিকুয়ে হাতত বীজাণুনাশক দ্ৰব্যৰ বটল আৰু কাপোৰ লৈ পাকঘৰ চাফা কৰিবলৈ আহিল মানে তেতিয়াতো পাকঘৰত কোনো নাছিলে হয়নে অলপ পিছত মানে পাকঘৰত কোন আহিল মিনু আৰু মিকু আহিল হাতত বীজাণুনাশক দ্ৰব্য বটল লগতে কাপোৰ লৈ আহিল ইয়াত চোৱা ছবি দিয়াই হৈছে হয়নে মিনুৰ মাকে কলহৰ পানীৰ লগত বটলৰ বীজাণুনাশক দ্ৰব্য মিহলাই মজিয়াত ঢালি দিয়াৰ লগে লগে মিনুৰ মাকে কি কৰিলে কলহৰ পানীৰ লগত বটলৰ বীজাণুনাশক দ্ৰব্য মিহলাই মজিয়াত ঢালি দিলে দেখা পাইছা নহয় ছবিত লগে লগে কি হল বৈতাচূড়াই চিঞৰিলে পঁইতাচুড় চিঞৰিলে কি কলে পলা পলা ৰবলৈ সময় নাই এতিয়াই পলা বুলি পইতাচূড়া কেইটা পলাই গল মানে বিজাণুনাশক দ্ৰব্য যেতিয়া দিলে তেতিয়া পইতাচূড়াবোৰ পলালে ঠিক আমিও আমাৰ ঘৰত যদি দেখা পাওঁ মহ পঁইতাচূড়া এনেকৈ খোৱা বস্তুত যদি থাকে হয়নে নিগনি তেনেকৈ মহ দেখা পাওঁ কেতিয়াবা নিগনি দেখা পাওঁ পঁইতাচোড়া দেখা পাওঁ মাখি দেখা পাওঁ তেতিয়া আমি ঘৰত চা চাফা কৰিবৰ কাৰণে পৰিষ্কাৰ কৰিবৰ কাৰণে খোৱা পথাৰৰ পৰা এইটোকে বুজাব বিচাৰিছে যে আমি খোৱা বস্তু ঢাকি ৰাখিব লাগিব এতিয়া আমি পাটটোৰ পৰা কি কি শিকিলা কোৱা আমাক এতিয়া প্ৰশ্ন দিয়া হৈছে পাটটোৰ পৰা আমি কি কি শিকিলোঁ প্ৰশ্ন নিগনি পঁইতাচোৰা আৰু মাখিকেইটাই কত বাঁহ লৈছিল উত্তৰ উত্তৰ চোৱা মিনুহঁতৰ পাকঘৰত নিগনি পঁইতাচোৰা আৰু মাখিকেইটাই বাঁহ লৈছিল সপ্ৰশ্ন চোৱা মিনুহঁতৰ মাকে পাকঘৰটো কিয় পৰিস্কাৰ কৰিলে বীজাণুনাশক কৰিবলৈ মিনুহঁতৰ মাকে পাকঘৰটো পৰিস্কাৰ কৰিলে গ প্ৰশ্নচোৱা পঁইতাচোৰা নিগনি আৰু মাখিৰ পৰা আমি কিয় সাৱধানে থাকিব লাগে পঁইতাচোৰা নিগনি আৰু মাখিৰ পৰা আমি সাৱধানে থাকিব লাগে কাৰণ পঁইতাচোৰা নিগনি আৰু মাখিৰ পৰা বীজাণু বিয়পে যাৰ ফলত আমাৰ বেমাৰ হয় অথবা তোমালোকে লিখিব পাৰা পঁইতাচোৰা নিগনি আৰু মাখিৰ পৰা আমি সাৱধানে থাকিব লাগে কাৰণ পঁইতাচোৰা নিগনি আৰু মাখিৰ পৰা ৰোগ অথবা বেমাৰ বিয়পে ঠিক আছে এনেকৈও লিখিব পাৰিবা এতিয়া আমি আলোচনা কৰিম ঘিনীটো নিজাববীয়াকৈ কওঁ আহা তোমালোকক কাহিনীটো মই কৈ শুনালো নিজা ববীয়াকৈ কবা উঙ প্ৰশ্ন চোৱা তোমালোকে পাকঘৰ পৰিস্কাৰ কৰি পাইছানে তোমালোকে পাইছা যদি হয় বুলি লিখিবা পাইছা চাগে তোমালোকে প্ৰথম চোৱা প্ৰশ্ন চোৱা পানী কিয় ঢাকি ৰাখিব লাগে আমি পানী কিয় ঢাকি ৰাখিব লাগে পানী ঢাকি ৰাখিব লাগে কাৰণ পানী ঢাকি ৰাখিলে ধূলি পোক পৰুৱা পৰিব নোৱাৰে যদি আমি পানী ঢাকি ৰাখোঁ পানীত ধূলি পোক পৰুৱা আদি পৰিব নোৱাৰে পানী ঢাকি ৰাখিলে মহে কণী পাৰিব নোৱাৰে যদি আমি পানী ঢাকি ৰাখোঁ মহে কণী পাৰিব নোৱাৰে যদি পানী ঢাকি নাৰাখোঁ মহে কণী পাৰে আমি বিশুদ্ধ পানী খাব লাগে মই তোমালোকক এইটো বুজাবৰ কাৰণে কৈছোঁ আমি বিশুদ্ধ পানী খাব লাগে পানী ঢাকি ৰাখিলে পানীত দূষিত পদাৰ্থ প্ৰৱেশ ৰোধ কৰাত সহায় কৰে আমি পানী ঢাকিব আমি পানী ঢাকি ৰাখিব লাগে পানী ঢাকি ৰাখিলেহে আমি পানী খোৱাটো আমি পৰিষ্কাৰ পানী খাম হয়নে তেতিয়াহে আমাৰ পানীৰ পৰা বেমাৰ নহয় অথবা বেমাৰ পানী যদি আমি ঢাকি নাৰাখোঁ আমাৰ বহুতো বেমাৰ হয় সেইকাৰণে আমি পানী ঢাকি ৰাখিব লাগে আমি ঢাকি ৰাখি থোৱা পানীহে খাব লাগে ঠিক আছে এতিয়া আমি আলোচনা কৰিম আহা ঔ পৰিল বনত হৰিণ পলাল ভয়ত তলৰ ছবিৰে বুজোৱা শব্দৰ প্ৰথম ধ্বনি কওঁ আহা ভৰি হৰিণ ঔ টেঙা ঠিক আছে এতিয়া চোৱা হ আৰু ঔ আৰু ভ আখৰত ঘেৰ দিওঁ আহা হ ঔ আৰু ভ আখৰত আমি ঘেৰ দিব লাগে এতিয়া ঔ ইয়াতে পালো হয়নে ভাত পালো হ ইয়াত পালো ঔতলিৰ বিহুত ভানুৱে গান গায় হিৰকে ঢোল বায় ঠিক আছে এতিয়া চোৱা পঢ়োঁ আহা এতিয়া আমি পঢ়িম ভাল ভুল ভৰি ভেলা হাত শুৱা হিলৈ হেলা তোমালোকে পঢ়িবা লিখোঁ আহা তোমালোকে ইয়াত লিখিবা ঠিক আছে ইয়াত আমাক দিয়াই হৈছে তোমালোকে ধুনীয়াকৈ ইয়াত লিখিবা এতিয়া আমি আলোচনা কৰিম আঁকো আহা তোমালোকে আঁকিবা ঠিক আছে ধুনীয়াকে আঁকি ল'বা নিজৰ কিতাপত মই আঁকি দেখুওৱা নাই এতিয়া চোৱা তলৰ আখৰ জালৰ পৰা আখৰ বিচাৰি শব্দ গঠন কৰি পঢ়োঁ আৰু লিখো আহা এইটো হ'ব হাত ঠিক আছে ভাল ঠিক আছে এতিয়া কি হ'ব শৰত ঠিক আছে এতিয়া লগৰ ঠিক আছে মোৰ ফালৰ পৰা মই তোমালোকক দিলো তোমালোকে নিজৰ ফালৰ পৰা কৰিবলৈ যত্ন কৰিবা এতিয়া চোৱা পঢ়ো আৰু লিখো অহা ঊল ভৰি অমৰা হৰিন ওঠৰ ঔ টেঙা তোমালোকে ইয়াত লিখিবা ঠিক আছে মই ইয়াত লিখি দিয়া নাই আশা ৰাখিছো মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকে আজিৰ ভিডিঅ' বুজি পাইছা বুলি নতুনকে আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন প্ৰথমতে পাবা তোমালোকৰ কিতাপৰ বহুতো ভিডিঅ' মই চেনেলত আছে চোৱা নাই যদি চাই ল'বা আমি আকৌ লগ পাম নতুন ভিডিঅ'ত নতুন ভিডিঅ' হ'ব দুই নাজিয়াৰ দৈনিক কাম আমি নেক্সট ভিডিঅ'ত অহা ভিডিঅ'ত আলোচনা কৰিম আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত